আকু বিদেশিনীর প্রেমত পড়েছে হার্দিক পান্ডিয়া। অলরাউন্ডার হার্দিকর বুকত সুমাইছে বিদেশী গায়িকা জেসমিন বালিয়া। সার্বিয়ান মেডেল নাতাশা স্টেঙ্কোভিচর সঙ্গে বিচ্ছেদর পিছত নতুন জীবনের পাতনি মিলিছে হার্দিকে। কিছুদিন পূর্বে অবশ্য হার্দিকর সঙ্গে অনন্যা পান্ডেক জোড়া দিছিল পেজ থ্রির সাংবাদিকে, কিন্তু সকল সম্প্রতি নিশ্চিত হয়েছে অনন্যা নহয়, জেসমিনহে হয়েছে হার্দিকর সপোনের পরী। ইংল্যান্ডৰ পৰা আহি বলিউড কেৰিয়াৰ আৰম্ভ কৰা জেসমিন 29 বছৰীয়া। সংগ্ৰামৰ পিছত বলিউডত প্ৰতিষ্ঠা লাভ কৰা জেসমিন কিছুদিন পূৰ্বে আকৌ গৈছিল গ্ৰীচলৈ। বিদেশৰ অৱসৰ বিনোদন কৰাৰ কথাও জেসমিনে জনাই দিছিল অনুৰাগীক। কিন্তু গ্ৰীচত হঠাতে জেসমিনক সংগ দিলে এজন পুৰুষে। বহুতৰে মতে সেই বিশেষ পুৰুষজন পত্নীৰ সৈতে বিচ্ছেদিত ক্ৰিকেটাৰ হাৰ্দিক। গ্ৰীচৰ সাগৰ তীৰত বহি জেসমিনৰ দেহৰ ভাছত হাৰ্দিকে আঙুলি বুলোৱাৰ ফটো ছ'চিয়েল মিডিয়াত উভৈনদী হৈ পৰিছে। কিন্তু গ্ৰীচত জেসমিনক সংগ দিয়াৰ কথা হাৰ্দিকে স্বীকাৰ কৰা নাই। আনহাতে মুম্বাইৰ ৰেষ্টুৰাঁটো একেলগে দেখা গৈছে হাৰ্দিক আৰু জেসমিনক। ডিনাৰ ডেটৰ বাবে হাৰ্দিকে জেসমিনৰ সৈতে ৰেষ্টুৰাঁত প্ৰৱেশ কৰাৰ ফটো বিয়পি পৰিছে ফেচবুকত। গতিকে প্ৰায় নিশ্চিত হৈছে হাৰ্দিকৰ নতুন সম্পৰ্ক। বলিউডী সুন্দৰী জেসমিনক বাহুবন্ধনত সোমাই পৰিছে হাৰ্দিক পাণ্ডিয়াই। ডুয়ো কৰিছে ফেমিলি প্লেনিং। নিউজ ডেস্ক, বাৰ্তা ইনি।